মৰমৰ ছাত্ৰসকল যিসকল ছাত্ৰীয়ে দুহেজাৰ একৈছ বৰ্ষত মেট্ৰিক প্ৰণালী অনুষ্ঠিত হ'বলগীয়া আছে তেওঁলোকৰ বাবে আজি মই লৈ আহিছোঁ যিটো তোমালোকৰ ইংলিছ কিতাপ আছে ইংলিছ কিতাপৰ যিটো প্ৰথম ইউনিট আছে এ লেটাৰ টু গড ইছোৱা লেটাৰ টু গড চ' এইটো ইউনিটৰ পৰা আজি তোমালোকক মই কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ দেখাই দিম যিকেইটা প্ৰশ্নটো তোমালোকক দেখাম সেইকেইটা দুহেজাৰ একৈছ বৰ্ষৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় আৰু সেইকেইটাৰ পৰা পৰীক্ষেইকেইটাৰ পৰা পৰীক্ষাত থাকিব পাৰে চ' গতিকে ছাৰ ছোৱাতসকল তোমালোকে ভিডিঅ'টো স্ক্ৰীণৰ পৰা আকৌ সম্পূৰ্ণ চাই থকা ছ' যিকেইটা কুৱেশ্যন আনচাৰ তোমালোকক দেখাম সেইকেইটা তোমালোকৰ দাপনৰ পৰা দিম দাপন যিটো আ' দাপনৰ পৰা তোমালোকক ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰকেইটা দেখা দিম চ' দাপনত তোমালোকৰ ভালদৰে দিয়া আছে কুৱেশ্যন আনচাৰকেইটা চ' দাপনৰ পৰা তোমালোকে শিকিবা ইয়াত চোৱা পেজ নম্বৰ ছেভেন ইয়াত চোৱা তোমাৰ প্ৰথমৰ পৰা দি যাম ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰকেইটা চ' ইয়াত চিভা ইয়াত ইয়াত হৈছে তোমাৰ হাজ লিন লিন হোৱাজ এ ফাৰ্মাৰ এনচাৰটো হ'ব লিনচ' হোৱাজ এ ফাৰ্মাৰ বা লিনচ' হোৱাজ এ প'ৰ ফাৰ্মাৰ তাৰপিছত আৰু আছে মই তোমালোকক যিকেইটা দেখাই দিয়া আছোঁ সেইকেইটা দুহেজাৰ একৈছ বৰ্ষৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰকেইটা দেখাই দি আছোঁ তোমালোকৰ তাৰপিছত হোৱাট ৱাজ লিনচ'ছ প্ৰফেশ্যন এনচাৰটো হ'ব তোমাৰ লিনচ'ছ প্ৰফেশ্যন হোৱাজ এ ফাৰ্মিং তাৰপিছত কি কিবা এইটো হোৱাট ডিট ল'ছ ৰাইট অন দ্য এনভেলভ এনচাৰটো হ'ব তোমাৰ লিনচ' এড্ৰেছ টু গড অন দ্য টপ অফ দ্য এনবল তাৰপিছত ইয়াত চোৱাৰ ৱাৰ্ড আৰু আছে হ' ৰিড দ্য লেটাৰ এনচাৰটো হ'ব তোমাৰ দ্য প'ষ্টমেন এণ্ড দ্য প'ষ্ট মাষ্টাৰ ৰিড দ্য লেটাৰ তাৰপিছত এইটো শিকিবা হোৱাট ডিট লিনছো হুফাৰ এনচাৰটো তোমাৰ লিনছো হুফ ফৰ দ্য ফেলিং অফ বিং ৰাইনড্ৰপ ফ্ৰম দ্য স্কাই তাৰপিছত ইয়াত চোৱাৰ ৱাৰ্ড এটা আছে হো অ হোৱাট ডিট ল' কেটিন হোৱাট ডিড হিডু এনচাৰটো হ'ব তোমাৰ লিনছো কেট দ্য ফাইট ইন গড হি ৱ এ লেটাৰ টু কট চ' তাৰপিছত আৰু আছে কমন কুৱেশ্যন আনচাৰকেইটা আনচাৰ কমন কুৱেশ্যন ইয়াত চোৱা পেজ নাম্বাৰ এইট ইয়াৰ পৰা তোমাৰ ইয়াত চোৱা ইয়াত চোৱা এই কুৱেশ্যনটো শিকিবা এই কুৱেশ্যন আনচাৰটো শিকিবা হ' দিং হেজ টেকেন দ্য ৰিষ্ট অফ দ্য মানি এনচাৰটো তোমাৰ লেন্স অফ থিংছ ডেট দ্য ইমপ্লয়াৰ্ছ অফ দ্য প'ষ্ট অফিচ হেভ টেকেন দ্য ৰিষ্ট অফ দ্য মানি বহুত ইম্পৰ্টেণ্ট হয় এন্সাৰটো ফাইনেল এক্সামত পোন্ধৰ চনত আহিছিলে দুহেজাৰ পোন্ধৰ চনত এইটো শিকিবা তোমালোকে শিকিলা আহিব পাৰে ইয়াৰ চত দুহেজাৰ ষোল্ল চনত যিটো আছিল বহুত ইম্পৰ্টেণ্ট হ'ব কুৱেশ্যনটো ফাইনেল যিটো ষোল্ল চনত আছিলে হুৱেৰ ৱাজ লোম চিটুৱেটেড এনচাৰটো হ'ব তোমাৰ লিনচোছ হাউচ দ্য অনলি হাউচ ইন দ্য ইণ্টাৰ ভেলী হুৱাজ চিটুৱেটেড অন দ্য লাইল ষ্টপ এইটো শিকিবা তাৰপিছত ইয়াত চোৱা তোমাৰ দুহেজাৰ ওঠৰ চনত এবাৰ আছিলে কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো হোৱাট ডিট লিনট থক আউট দ্য মৰ্ণিং এনচাৰটো হ'ব তোমাৰ থক আউট দ্য মৰ্ণিং লিনছো দ্য নেবাৰ ফাৰ্ম নেভাৰ ফাৰ্মাৰ ডিড নাথিং এলছ বাট চি দ্য বাট চি দ্য স্কাই টুৱাৰ্ড দ্য নৰ্থ ইষ্ট আকৌ গৈছোঁ থক আউট দ্য মৰ্ণিং লিনছো দ্য নেভাৰ ফাৰ্মাৰ ডিড নাথিং এলছ বাট চি দ্য স্কাই টোৱাৰছ দ্য নৰ্থ ইষ্ট চ' ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ এইটো ইউনিঅৰ পৰা দিবলগীয়া এইকেইটা আছিলে মোৰ ইম্পৰ্টেণ্ট কমন কুৱেশ্যন আনচাৰ চ' গতিকে ছাত্ৰ ছাত্ৰীসকল যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিবা চ' আজিৰ কাৰণে মই ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ